নমস্কাৰ, মই আজি আপোনাৰ বাবে অন্য এটা ৰেচিপি লৈ আহিছোঁ। মাত্ৰ 15 মিনিটত আপুনি আটাইতকৈ টেষ্টি ক্ষীৰ কেনেকৈ বনাব। এটা বাটিত মই 1 মগ জহা চাউল লৈ ল'লোঁ। জহা চাউলটো ক্ষীৰৰ কাৰণে বেষ্ট হয়। এতিয়া এইখিনি মই আধা ঘণ্টাৰ কাৰণে ভিজাই থ'ম। জহা চাউলটো যিহেতু সৰু গতিকে সোনকালে সিজিব। লগতে ক্ষীৰৰ যিটো গ্ৰেভি হয় সেই গ্ৰেভিটো জহা চাউলেদি বেছি ভাল হয়, আঠা আঠা হয়, বৰ ধুনীয়া হয়। চাউলৰ জোখটো আপোনাৰ নিজৰ হ'ব। 1 কাপ চাউলত মই আধা লিটাৰ গাখীৰ দিম। 10-12টামান কাজু মই এটা বাটিত আধা ঘণ্টাৰ কাৰণে পানী দি ভিজাই থ'ম। কাজুখিনি ভিজাই থ'লে কোমল হ'ব আৰু তেতিয়া মিক্সিত যেতিয়া দিয়া হ'ব ই বৰ ধুনীয়াকৈ গুড়া হ'ব। এতিয়া মই 8-10টামান ইলাচি, অলপ ডাঙৰ চাইজৰ ল'ব, ইলাচিকেইটা খুন্দি ইয়াৰ বাকলিটো আঁতৰাই ল'ম। অকল গুটিকেইটাহে লাগিব। ইলাচিৰ বাকলিবোৰ কি কৰিব, এইবোৰ পেলাই দিব নালাগে। এইবোৰ আপুনি চাহত দি খাব পাৰিব। চাহত দিলে চাহৰ গোন্ধটো বৰ ধুনীয়া হয়। এয়া মই ইলাচিৰ গুটিখিনি মানে বীজখিনি উলিয়াই ধুনীয়াকৈ গুড়ি কৰি ল'লোঁ। এইখিনি ভালকৈ গুড়ি কৰিব, তেতিয়া ভাল হয়। এখন প্লেটত মই অলপমান ড্ৰাই ফ্ৰুটছ লৈ ল'ম আৰু অলপমান কেশৰ ল'ম। ড্ৰাই ফ্ৰুটছখিনি মই ধুনীয়াকৈ সৰু সৰুকৈ কাটি ল'ম। গেছত মই কেৰাহী উঠাই দিলোঁ। ক্ষীৰত মই সদায় আমুল গাখীৰে ব্যৱহাৰ কৰোঁ। আমুল গাখীৰটো অলপ ডাঠ, গতিকে ক্ষীৰটো বৰ ধুনীয়া হয়। আপুনি অন্য গাখীৰো দিব পাৰে, কিন্তু খোলা গাখীৰতকৈ পেকেটৰ গাখীৰটো বেছি ভাল হয়। এতিয়া মই অলপ ইয়াতে পানী দিলোঁ। এতিয়া মই লাহে লাহে গাখীৰখিনি ঢালিম। যিহেতু মই আধা লিটাৰৰহে বনাম, গতিকে গোটেই পেকেট ঢালি নিদিওঁ। গাখীৰখিনি এতিয়া উতল আহিবলৈ দিম। উতল অহা গাখীৰখিনিৰ পৰা মই 2 কৰচ গাখীৰ বেলেগকৈ ৰাখিম। পিছত কৈ আছোঁ কি কাৰণে মই ৰাখিছোঁ। আগতেই ভিজাই থোৱা কাজুখিনিত মই ভিজাই থোৱা চাউল 2 চামুচ বা 3 চামুচ দি ইয়াত অলপমান পানী দি মই মিক্সিত মাৰি গুড়া কৰি ল'ম। এইখিনিনো কি কৰিম মই জানিবৰ বাবে আপুনি ভিডিঅ'টো চাই থাকক। উতল অহা গাখীৰখিনিত মই ভিজাই থোৱা চাউলখিনি ধুই ইয়াতে গোটেইখিনি ঢালি দিম। এতিয়া গেছটো বঢ়াই দি মই লৰাই থাকিম। লৰাই থাকোঁতে লক্ষ্য কৰিব, কেৰাহীৰ ছাইডত যদি লাগি ধৰিছে তেতিয়াহ'লে সেইবোৰ এৰুৱাই গাখীৰত দি দিব। উতলা গাখীৰখিনিৰ পৰা যে মই 2 কৰচ গাখীৰ লৈছিলোঁ, এতিয়া এইখিনিতে মই কেশৰখিনি কোমলিবলৈ দিম। অলপমান ডাঠ হ'বলৈ ধৰিছে, তলত যাতে লাগি নধৰে সেইটো চাব, আৰু চাউলটো সিজিছেনে নাই মই একবাৰ চাই ল'ম। গৰম আছে বহুত। সিজিছে চাউলটো, সিজিছে, ধুনীয়াকৈ সিজিছে চাউলটো। এতিয়া মই চাউলটো সিজিছে যিহেতু এতিয়া অলপমান ডাঠ হ'ব ধৰিছে, গতিকে তলত যাতে নেলাগে তাৰ কাৰণে ঘন ঘনকৈ লাৰি থাকিব লাগিব। চাউল আৰু কাজুখিনি মিক্সিত মাৰি মই ধুনীয়াকৈ গুড়ি কৰি লৈছোঁ। এইখিনি বহুত ধুনীয়াকৈ গুড়ি হ'ব লাগে আৰু ইয়াত ঢালি দিলোঁ। এতিয়া মই অলপ দেৰি লৰাই থাকিম।
গাখীৰত ভিজাই থোৱা কেশৰখিনি মই দি দিলোঁ। এতিয়া মই 1 মিনিট সময় লৰাম। চাবচোন কালাৰটো এতিয়া কিমান ধুনীয়া হ'ব আৰু তাৰ যিটো গোন্ধটো বহুত ধুনীয়া হয় কেশৰ দিলে। কালাৰটো লাহে লাহে উঠিব ধৰিছে। এইবাৰ মই গুৰি কৰি থোৱা ইলাইচিখিনি আৰু সৰু সৰুকৈ কাটি থোৱা ড্ৰাই ফ্ৰুটছখিনি দি দিম। এতিয়া অলপ দেৰিৰ কাৰণে আকৌ লাৰি থাকিম। নমোৱাৰ 1 মিনিটৰ আগতহে মই চেনিখিনি দিম। চেনিটো আপোনাৰ নিজৰ প্ৰয়োজন অনুসাৰে দিব। আপুনি যিমান মিঠা খায় সেই হিচাপত দি ল'ব। চেনি মই এইবাবেই দেৰিকৈ দিলোঁ কাৰণ চেনিখিনি সোনকালে দিলে গাখীৰখিনি কাঢ়া হৈ যায়, লগতে চাউলটো সিজোতে দেৰি হয়। এতিয়া মই 1 মিনিটৰ কাৰণে লৰাই থাকিম। চাওকচোন কিমান ধুনীয়া হৈছে কালাৰটো। এতিয়া গেছ বন্ধ কৰি মই 5 মিনিটৰ কাৰণে ঢাকি থ'ম। পাঁচ মিনিটৰ পিছত মই ইয়াত ঢাকন খুলিলোঁ। চাওকচোন কিমান ধুনীয়া ডাঠ হৈছে, ৰংটো ইমান ধুনীয়া হৈছে। ঢাকন খোলাৰ পিছত অলপমান লৰাই দিব। আজিৰ ৰেচিপিটো নিশ্চয় ভাল পালে। বাৰ্থডে হওক, এনিভাৰ্চাৰী হওক বা কিবা পৰ্ব নাইবা আলহী আহোঁতে আপুনি যদি এনেকুৱা ধৰণৰ ক্ষীৰ বনাই খুৱায়, চাব আপোনাক কিমান তাৰিফ কৰিব। এতিয়া দেৱালী আহি আছে, জন্মাষ্টমী আহি আছে। এই উৎসৱবোৰত আপুনি এই পদ্ধতিৰে অকণমান ক্ষীৰ বনাই দিয়ক, সকলোৱে ভাল পাব খায়। মাত্ৰ 15 মিনিটতে আপুনি ইমান টেষ্টি ক্ষীৰ বনাই সকলোকে খুৱাব পাৰিব। মই আশা কৰিছোঁ আপুনি ভিডিঅ'টো চাই বহু উপকৃত হৈছে আৰু ময়ো বহুত কষ্ট কৰি ভিডিঅ'টো বনাইছোঁ, গতিকে মোৰ কষ্টৰ কাৰণে এটা লাইক নিশ্চয় কৰিব। পুনৰ অন্য এটা ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। টেক কেয়াৰ, বাই বাই।